নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই এই ভিডিঅ'টোৰ জৰিয়তে দশম শ্ৰেণীৰ সায়েন্স অৰ্থাৎ বিজ্ঞান কিতাপখনৰ পৰা কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব আৰু কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰীয়া প্ৰশ্ন কিমানটা আহিব অৰ্থাৎ 1 নম্বৰীয়া কেইটা 2 নম্বৰীয়া কেইটা 3 নম্বৰীয়া কেইটা 4 নম্বৰীয়া কেইটা আৰু 5 নম্বৰীয়া কেইটা প্ৰশ্ন আহিব এই আটাইখিনি কথা তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আৰু এইটো বোলা হয় ব্লুপ্ৰিন্ট অৰ্থাৎ তোমালোকৰ 2023 বৰ্ষত যেতে মেট্ৰিক পৰীক্ষা তোমালোকে দিবা বা তাৰ আগতে যিবিলাক ফাইনেল পৰীক্ষা তোমালোকে দিবা এই পৰীক্ষাবিলাকত তোমালোকৰ প্ৰশ্ন অৰ্থাৎ কোৱেশ্চন পেপাৰখন এনেকুৱা ধৰণে আহিব গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ ভিডিঅ তোমালোকে এই ভিডিঅটো চালে আৰু তাৰ পিছত তোমালোকে চেপ্টাৰ কেইটা যদি মিলাই লোৱা তেতিয়াহলে অতি সহজতে তোমালোকে প্ৰস্তুতি কৰাৰ ক্ষেত্ৰত সহায় হ'ব আৰু তেনেকুৱা ধৰণে প্ৰস্তুতি কৰিলে তোমালোকে পৰীক্ষাত ভাল ৰিজাল্ট কৰিবৰ কাৰণে সক্ষম হ'বা তোমালোকৰ যিখন এই সায়েন্সৰ কিতাপ তাত চেপ্টাৰ আছে 16টা 16টা চেপ্টাৰৰ ভিতৰত 90 মাৰ্কছৰ থিওৰি 10 মাৰ্কছৰ প্ৰেক্টিকেল আৰু প্ৰেক্টিকেলটো যেহেতু স্কুলৰ অধীনত থাকিব তোমালোকক বিশেষ কিবা প্ৰেক্টিকেল কৰিব দিব তোমালোকে পৰীক্ষা হলত গৈ কিমান নম্বৰৰ প্ৰশ্ন উত্তৰ কৰিব লাগিব তোমালোকে 90 মাৰ্কছৰ কোৱেশ্চন এনসাৰ কৰিব লাগিব 3 আৱাৰ্ছ অৰ্থাৎ 3 ঘণ্টাৰ ভিতৰত আৰু এই 90 মাৰ্কছৰ ইতিমধ্যে মই তোমালোকক কৈছো বা তোমালোকে গম পাইছা যে কি 45টা 1 নম্বৰীয়া প্ৰশ্ন আহিব 4খন কিতাপৰ কাৰণে social science mathematics আৰু english এই 4খন কিতাপৰ কাৰণে তোমালোকৰ কিমান নম্বৰীয়া প্ৰশ্ন আহিব 1 নম্বৰীয়া প্ৰশ্ন 4টা আহিব ইয়াৰে এই 45টা আহিব এই যে 1 নম্বৰীয়া প্ৰশ্ন 45টা আহিব ইয়াৰে দুটা পটান দুই ধৰণৰ কোৱেশ্চন পেপাৰ আহিব এটা হৈছে MCQ মাল্টিপল চয়েস কোৱেশ্চন আৰু আনটো হৈছে VSA ভেৰি শৰ্ট এনসাৰ টাইপ কোৱেশ্চন এতিয়া এই MCQ কি বা VS কি ভেৰি শৰ্ট এনসাৰ টাইপ কোৱেশ্চন কি ইতিমধ্যে মই আগৰ ভিডিও কেইটিত কৈছো তোমালোকে অনুগ্ৰহ কৰি এই ভিডিও কেইটি চাবা চালে গম পাবা যে কি এই হেগিটাৰ অৰ্থটো কি হয় এতিয়া মই বেছি দেৰি নকৰি তোমালোকক প্ৰত্যেকটো চেপ্টাৰৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ যেহেতু এই বিজ্ঞান কিতাপখনৰ চেপ্টাৰ 16টা প্ৰতিটো চেপ্টাৰৰ কাৰণে মই ছুটি কথাখিনি ক'বৰ কাৰণে বিচাৰিছো চেপ্টাৰ 1ৰ পৰা তোমালোকৰ মাৰ্কস আহিব 6 1 নম্বৰীয়া কোৱেশ্চন আহিব দুটা 2 নম্বৰীয়া কোৱেশ্চন আহিব দুটা টোটাল 6 মাৰ্ক চেপ্টাৰ 2ৰ পৰা তোমালোকৰ আহিব টোটাল মাৰ্ক 6 1 নম্বৰীয়া প্ৰশ্ন আহিব দুটা 2 নম্বৰীয়া প্ৰশ্ন আহিব দুটা টোটাল মাৰ্ক 6 তাৰপিছত চেপ্টাৰ 3 পৰা তোমালোকৰ আহিব 1 নম্বৰীয়া প্ৰশ্ন 4টা আৰু 2 নম্বৰীয়া প্ৰশ্ন এটা অৰ্থাৎ 4 3 7 নম্বৰ চেপ্টাৰ নম্বৰ 3 পৰা তোমালোকৰ টোটাল মাৰ্কস আহিব 7 তো চেপ্টাৰ নম্বৰ 4 ৰ পৰা তোমালোকৰ টোটাল মাৰ্ক আহিব 6 ইয়াৰে 1 নম্বৰীয়া কোৱেশ্চন আহিব 4টা 2 নম্বৰীয়া কোৱেশ্চন আহিব এটা টোটাল 6 চেপ্টাৰ নম্বৰ 5 ৰ পৰা টোটাল মাৰ্কস আহিব 4 1 নম্বৰীয়া প্ৰশ্ন আহিব দুটা 2 নম্বৰীয়া প্ৰশ্ন আহিব এটা টোটাল মাৰ্কস 4 চেপ্টাৰ নম্বৰ 6 ৰ পৰা তোমালোকৰ টোটাল মাৰ্কস আহিব 8 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা আৰু 3 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্ক আহিব 8 তাৰ পিছত চেপ্টাৰ নম্বৰ 7 ৰ পৰা টোটাল মাৰ্কস আহিব 6 1 নম্বৰীয়া প্ৰশ্ন 4টা 2 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্কস 6 চেপ্টাৰ নম্বৰ 8 ৰ পৰা তোমালোকৰ টোটাল মাৰ্কস আহিব 5 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্কস 5 চেপ্টাৰ নম্বৰ 9 ৰ পৰা আহিব টোটাল মাৰ্ক 5 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্কস 5 চেপ্টাৰ নম্বৰ 10 ৰ পৰা আহিব টোটাল মাৰ্কস 8 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা আৰু 3 নম্বৰীয়া প্ৰশ্ন 3টা চেপ্টাৰ নম্বৰ 11 ৰ পৰা আহিব টোটাল মাৰ্কস 5 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা চেপ্টাৰ 12 ৰ পৰা টোটাল মাৰ্কস আহিব 6 1 নম্বৰীয়া প্ৰশ্ন আহিব দুটা 2 নম্বৰীয়া প্ৰশ্ন আহিব দুটা টোটাল মাৰ্কস 6 চেপ্টাৰ নম্বৰ 13 ৰ পৰা টোটাল মাৰ্কস আহিব 5 1 নম্বৰীয়া প্ৰশ্ন 3টা 2 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্ক 5 চেপ্টাৰ নম্বৰ 14 ৰ পৰা আহিব টোটাল মাৰ্কস 4 1 নম্বৰীয়া প্ৰশ্ন দুটা 2 নম্বৰীয়া প্ৰশ্ন এটা আৰু টোটাল মাৰ্কস 4 আৰু 15 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব টোটাল মাৰ্কস 4 1 নম্বৰীয়া প্ৰশ্ন এটা 1 নম্বৰীয়া প্ৰশ্ন দুটা 2 নম্বৰীয়া প্ৰশ্ন এটা টোটাল মাৰ্কস 4 আৰু এজ এ হোল একেবাৰে শেষত 16 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব 5 নম্বৰ 5 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 2 নম্বৰীয়া প্ৰশ্ন আহিব এটা এতিয়া এই চেপ্টাৰ কেইটাৰ ভিতৰত তোমালোকে 1 নম্বৰীয়া প্ৰশ্নও পাবা 2 নম্বৰীয়া প্ৰশ্নও পাবা 3 নম্বৰীয়া প্ৰশ্ন পাবা তাতকৈ বেছি নম্বৰৰ প্ৰশ্ন নাহে অৰ্থাৎ তোমালোকৰ বিজ্ঞান বিষয়টোৰ কাৰণে 3 নম্বৰতকৈ দীঘল প্ৰশ্ন উত্তৰ নাহে 1 নম্বৰীয়া আহিব 2 নম্বৰীয়া আহিব
3 নম্বৰীয়া আহিব এতিয়া তোমালোকে ইতিমধ্যে গম পাইছা যে কি 1 নম্বৰীয়া প্ৰশ্ন কেইটা আহিব 1 নম্বৰীয়া প্ৰশ্ন তোমালোকে গম পাইছা যে কি 1 নম্বৰীয়া প্ৰশ্ন আহিব 45টা 45 মাৰ্কস তোমালোকৰ 2 নম্বৰীয়া প্ৰশ্ন আহিব 18টা 36 মাৰ্ক আৰু 3 নম্বৰীয়া প্ৰশ্ন আহিব 3টা 9 মাৰ্কস টোটাল যদি আমি যোগ কৰি চাও 6 5 11 9 10 11 9 20 হাতে 2 4 3 হাতে 2 9 90 মাৰ্কস অৰ্থাৎ তোমালোকে গম পালা তোমালোকৰ যেটো সোশ্যাল সায়েন্সৰ যেটো তোমালোকৰ সায়েন্সৰ যেটো সাবজেক্ট বিজ্ঞানৰ যেটো সাবজেক্ট অৰ্থাৎ সেই সাবজেক্টৰ পৰা তোমালোকৰ 90 মাৰ্কস 1 নম্বৰীয়া প্ৰশ্ন 45টা 2 নম্বৰীয়া প্ৰশ্ন 18টা 3 নম্বৰীয়া প্ৰশ্ন 3টা সৰ্বমুঠ আহিব তোমালোকৰ কেইটা এই 90 নম্বৰ এটা তোমালোকক এটা কথা ক'ব কাৰণে বিচাৰো যেহেতু তোমালোকৰ 90 মাৰ্কসৰ কোৱেশ্চন 45 মাৰ্কস তোমালোকৰ 1 নম্বৰীয়া আহিব এমসিকিউ বা ভেৰি শৰ্ট এনসাৰ তোমালোকে এইখিনি যদি কম্পেয়াৰ কৰিব কাৰণে চোৱা 1 ঘণ্টাৰ ভিতৰত যদি তোমালোকে 45 মাৰ্কসৰ কোৱেশ্চন কৰা বাকি আন 2 ঘণ্টাৰ ভিতৰত তোমালোকে কিমানটা কৰিব লাগিব 21টা প্ৰশ্নৰ উত্তৰ কৰিব লাগিব তাৰ 2 নম্বৰীয়া 18টা 3 নম্বৰীয়া 3টা স্যাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিওটো তোমালোকৰ লগৰ বন্ধু বান্ধৱী সকললৈকে ফৰৱাৰ্ড কৰিবা কাৰণ কাৰোবাৰ হয়তো এই ব্লুপ্ৰিন্টখন কোনোবাই পাবও পাৰে কোনোবাই ব্লুপ্ৰিন্টখন নাপাবও পাৰে ভিডিওটো মই অতি সুন্দৰকৈ সহজভাৱে কথাখিনি বুজাই দিছো তোমালোকে যদি অকমান চেষ্টা কৰা বা অকমান ভালদৰে পঢ়া শুনা কৰা তেতিয়া হলে অতি সুন্দৰকৈ কোনো অসুবিধা নোহোৱাকৈ তোমালোকে লেটাৰ মাৰ্কস এই সায়েন্সৰ সাবজেক্টটো পাবৰ কাৰণে সক্ষম হ'বা কাৰণ 45 মাৰ্কস যেটো তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্ন থাকিব তাৰ পৰা যদি তোমালোকে 40 মাৰ্কস পোৱা প্ৰেক্টিকেলৰ পৰা যদি তোমালোকে 10 মাৰ্কস পোৱা 50 মাৰ্কস হল আৰু 30 মাৰ্কস তোমালোকৰ লগা থাকিল 30 মাৰ্কস তোমালোকে 45 মাৰ্কসৰ পৰা 30 মাৰ্কস পাবৰ কাৰণে একো অসুবিধা নহব কাৰণ 2 নম্বৰীয়া প্ৰশ্ন যি 18টা থাকিব তাতে তোমালোকে নোৱাৰাৰ কথাই নাথাকে অকমান যদি চেপ্টাৰটো থৰলি পঢ়া পাৰিবাই তোমালোকে গতিকে মই আশা কৰিম তোমালোকে 2023 বৰ্ষৰ যি HSLC এক্সাম অনুষ্ঠিত হ'ব তোমালোকৰ এই কি পাবা এই বিজ্ঞান সাবজেক্টটো তোমালোকে লেটাৰ মাৰ্কস পাবৰ কাৰণে সক্ষম হ'বা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ষ্টুডেন্টস কুইন এছাম নামৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু এই ভিডিওবিলাক যদি ভাল পাইছা লাইক কৰিবা শেয়াৰ কৰিবা আৰু লগৰ বন্ধু বান্ধৱী সকলকো কবা যে কি এই ষ্টুডেন্টস কুইন এছাম নামৰ এটি নতুন ইউটিউব চেনেল খোলা হৈছে যেটো নেকি নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বেছি উপযোগী ইয়াত নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰয়োজনীয় ভিডিও আমি প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰিম কোৱেশ্চন দিবৰ কাৰণে চেষ্টা কৰিম আমি এই ব্লুপ্ৰিন্টখিনি হোৱাৰ পিছত পৰৱৰ্তী পৰ্যায়ত প্ৰত্যেকটো চেপ্টাৰৰে শৰ্ট কোৱেশ্চন দিবৰ কাৰণে চেষ্টা কৰিম তোমালোকে এই শৰ্ট কোৱেশ্চন বিলাক ডাউনলোড কৰি লৈ বৰ সুন্দৰকৈ তোমালোকে প্ৰস্তুতি চলাব পাৰিবা ইতিমধ্যে আমি এই প্ৰত্যেকটো চেপ্টাৰৰ বিশেষকৈ সোশ্যাল সায়েন্সৰ যে আমাৰ 13টা চেপ্টাৰ আছে প্ৰত্যেকটো চেপ্টাৰৰ পৰা কিমানটা শৰ্ট কোৱেশ্চন হ'ব পাৰে ইতিমধ্যে আমি বাছি উলিয়াইছো আৰু হেবোৰ যেতিয়া শেয়াৰ কৰিম অকল তোমালোকে কষ্ট নকৰা কৰি সেই কোৱেশ্চন কিটি পঢ়িলেই তোমালোকে এই যথেষ্টখিনি নম্বৰ পাবৰ কাৰণে সক্ষম হ'বা গতিকে ভিডিওটো ইমানতে সামৰিছো পুনৰবাৰ আশা কৰিছো তোমালোকে ভিডিওটো শেয়াৰ কৰিবা লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা লগৰ বন্ধু বান্ধৱী সকলকো এই চেনেলটো সাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিবা ধন্যবাদ